নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ খণ্ডত মই আলোচনা কৰিম অৰ্থ বিজ্ঞান মানে কি বেষ্টিবাদী আৰু সমষ্টিবাদী অৰ্থ বিজ্ঞানৰ মাজৰ পাৰ্থকৰ বিষয়ে তেনেহ'লে আহাচোন আজিৰ খণ্ডৰ আলোচনা আৰম্ভ কৰোঁ প্ৰথমতে আমি জানি লওঁ আহা অৰ্থ বিজ্ঞান কি যে অৰ্থ বিজ্ঞান হ'ল সমাজ বিজ্ঞানৰ এটা গুৰুত্বপূৰ্ণ ভাগ য'ত ব্যক্তিৰ আৰ্থিক কাৰ্যাৱলী অধ্যয়ন কৰা হয় অৰ্থাৎ সমাজ বিজ্ঞানৰ যিটো শাখাত সমাজ বিজ্ঞানৰ যিটো ভাগত সমাজৰ অংগ হিচাপে মানুহৰ আৰ্থিক কাৰ্যাৱলী অধ্যয়ন কৰা হয় তাকেই অৰ্থ বিজ্ঞান বুলি কোৱা হয় ছাত্ৰ ছাত্ৰীসকল অৰ্থ বিজ্ঞানত বিভিন্ন বিষয়ৰ ওপৰত আলোচনা কৰা হয় যেনে উপভোগ উৎপাদন বিতৰণ বিনিময় আদি আদাম স্মিথ হ'ল অৰ্থ বিজ্ঞানৰ পিতৃস্বৰূপ তোমালোকৰ পৰীক্ষাত প্ৰশ্ন আহিব পাৰে অৰ্থ বিজ্ঞানৰ পিতৃস্বৰূপ বুলিলে কাক জনা যায় উত্তৰ লিখিবা অৰ্থ বিজ্ঞানৰ পিতৃস্বৰূপ বুলিলে আদাম স্মিথক জনা যায় এই আদাম স্মিথে কৈছিল অৰ্থ বিজ্ঞান হৈছে সম্পদৰ বিজ্ঞান দ্বিতীয় অৰ্থনীতিবিজ্ঞ আছিল আলফ্ৰেড মাৰ্চেল আলফ্ৰেড মাৰ্চেলে কৈছিল অৰ্থ বিজ্ঞান সম্পদৰ বিজ্ঞান নহয় অৰ্থ বিজ্ঞান হৈছে কল্যাণৰ বিজ্ঞান অৰ্থাৎ মানুহৰ উপকাৰ কৰিব পৰা মানুহৰ কাৰ্যাৱলীৰ অধ্যয়ন হৈছে অৰ্থ বিজ্ঞান অৰ্থ বিজ্ঞান হৈছে সেইটো বিষয় য'ত মানুহৰ সেই কাৰ্যাৱলী অধ্যয়ন কৰা হয় যি কাৰ্যাৱলীয়ে মানুহৰ কল্যাণ সাধন কৰিব পাৰে লায়নেল ৰবি কৈছিল অৰ্থ বিজ্ঞান হ'ল দৃষ্টপ্যতাৰ বিজ্ঞান অন্তহীন অভাৱ সীমিত সম্পদ আৰু এইবোৰৰ বিকল্প ব্যৱহাৰৰ বিষয়ে য'ত আলোচনা কৰা হয় তাক অৰ্থ বিজ্ঞান বুলি কোৱা হয় ৰবিঞ্চে কি কৈছিল মানুহৰ অভাৱৰ সীমা নাই এটা অভাৱ পূৰণ কৰাৰ লগে লগে আনটো অভাৱ আহি যায় ইমান অভাৱ পূৰণ কৰাৰ কাৰণে মানুহৰ সম্পদৰ পৰিমাণ সীমিত এই যে অন্তহীন অভাৱ আৰু এই অভাৱ পূৰণ কৰাৰ কাৰণে যে সম্পদ সীমিত এইবোৰৰ বিষয়ে য'ত আলোচনা কৰা হয় তাকেই অৰ্থ বিজ্ঞান বুলি কোৱা হয় চেমুৱেল চুনে কৈছিল অৰ্থ বিজ্ঞান হৈছে বিকাশৰ বিজ্ঞান চেমুৱেল চুনে কৈছিল অৰ্থ বিজ্ঞান হৈছে সেইটো বিষয় য'ত সীমিত সম্পদসমূহৰ সৰ্বোত্তম দক্ষতাপূৰ্ণ ব্যৱহাৰৰ বিষয়ে আলোচনা কৰা হয় অৰ্থাৎ আমি সম্পদসমূহ এনেদৰে ব্যৱহাৰ কৰিব লাগে যাতে সেই সম্পদসমূহৰ যোগেদি দেশখনক অৰ্থনীতিখনক বিকাশ আৰু উন্নতিৰ পথত লৈ যাব পাৰি ছাত্ৰ ছাত্ৰীসকল এতিয়া আমি জানি লওঁ অহা অৰ্থ বিজ্ঞানৰ বিষয়বস্তুসমূহক কি কি ভাগত ভাগ কৰিব পাৰি অৰ্থ বিজ্ঞানৰ বিষয়বস্তুসমূহক আমি প্ৰধানকৈ দুটা ভাগত ভাগ কৰিব পাৰি তাৰে এটা হ'ল বেষ্টিবাদী অৰ্থ বিজ্ঞান অৰ্থাৎ মাইক্ৰ ইকনমিক্স আৰু আনটো হ'ল সমষ্টিবাদী অৰ্থ বিজ্ঞান বা সামগ্ৰিক অৰ্থ বিজ্ঞান অৰ্থাৎ মাইক্ৰ ইকনমিক্স বেষ্টিবাদী আৰু সমষ্টিবাদী অৰ্থ বিজ্ঞানৰ মাজৰ পাৰ্থক্য উল্লেখ কৰা ছাত্ৰ ছাত্ৰীসকল এই প্ৰশ্নটো তোমালোকৰ পৰীক্ষাত আহিব গতিকে ভালদৰে জানি ল'ব লাগিব যে অৰ্থনীতিৰ বিষয়বস্তুসমূহ বেলেগ বেলেগকৈ সুকীয়া সুকীয়াকৈ চিপাৰ চিপাৰতকৈ যদি অধ্যয়ন কৰা হয় তাক বেষ্টিবাদী অৰ্থ বিজ্ঞান বুলি কোৱা হয় তে বেষ্টিবাদী অৰ্থ বিজ্ঞানে কি বুজায় যেতিয়া অৰ্থনীতিৰ বিষয়বস্তুসমূহ একেলগে আলোচনা কৰাৰ পৰিৱৰ্তে বেলেগ বেলেগকৈ আলোচনা কৰা হয় তাক বেষ্টিবাদী অৰ্থ বিজ্ঞান বুলি কোৱা হয় আনহাতে অৰ্থনীতিৰ বিষয়বস্তুসমূহ একেলগে আলোচনা কৰিলে সামগ্ৰিকভাৱে অধ্যয়ন কৰিলে তাক সমষ্টিবাদী অৰ্থ বিজ্ঞান বুলি কোৱা হয় দুই নম্বৰ পইণ্ট বেষ্টিবাদী অৰ্থ বিজ্ঞান গ্ৰীক শব্দ মাইক্ৰ'চৰ পৰা আহিছে যাৰ অৰ্থ হ'ল সৰু অৰ্থাৎ মাইক্ৰ শব্দটো মাইক্ৰ'চৰ পৰা আহিছে যাৰ অৰ্থ হ'ল সৰু আৰু মেক্ৰ' ইকনমিক্স শব্দটো মেক্ৰ'চৰ পৰা আহিছে যাৰ অৰ্থ হ'ল ডাঙৰ গতিকে এটা হ'ল মাইক্ৰ'চ এটা হ'ল মেক্ৰ'ছ মাইক্ৰ'চৰ অৰ্থ সৰু মাইক্ৰছৰ অৰ্থ ডাঙৰ তিনি নম্বৰ বেষ্টিবাদী অৰ্থ বিজ্ঞানৰ বিষয়বস্তু সীমিত কিন্তু সমষ্টিবাদী অৰ্থ বিজ্ঞানৰ বিষয়বস্তু সীমিত নহয় ছাত্ৰ ছাত্ৰীসকল চোৱা বেষ্টিবাদী অৰ্থ বিজ্ঞানক যিহেতু বেলেগ বেলেগকৈ আলোচনা কৰা হয় পৃথক পৃথককৈ আলোচনা কৰা হয় গতিকে ইয়াৰ বিষয়বস্তু কি নহয় বিশাল নহয় ডাঙৰ নহয় সীমিত হোৱা দেখা যায় কিন্তু সমষ্টিবাদী অৰ্থ বিজ্ঞানত যিহেতু সামগ্ৰিকভাৱে একেলগে অধ্যয়ন কৰা হয় সেইকাৰণে সমষ্টিবাদী অৰ্থ বিজ্ঞানৰ বিষয়বস্তু কি নহয় সীমিত নহয় বিশাল বা ডাঙৰ হয় চাৰি নম্বৰ বেষ্টিবাদী অৰ্থ বিজ্ঞানৰ উদাহৰণ হ'ল ব্যক্তিগত আয় ব্যক্তিগত চাহিদা আদি আনহাতে সমষ্টিবাদী অৰ্থ বিজ্ঞানৰ উদাহৰণ হ'ল জাতীয় আয় সামগ্ৰিক চাহিদা সামগ্ৰিক যোগান আদি গতিকে তোমালোকে আজিৰ আলোচনাৰ পৰা কি গম পালা অৰ্থ বিজ্ঞান কি যে অৰ্থ বিজ্ঞান হ'ল সমাজ বিজ্ঞানৰ সেইটো ভাগ য'ত সমাজ বা সমাজৰ অংগ হিচাপে মানুহৰ আৰ্থিক কাৰ্যাৱলী অধ্যয়ন কৰা হয় অৰ্থ বিজ্ঞানত প্ৰধানকৈ কিহৰ ওপৰত আলোচনা কৰা হয় অৰ্থ বিজ্ঞানত বিভিন্ন বিষয়ৰ ওপৰত আলোচনা কৰা হয় যেনে উপভোগ উৎপাদন বিতৰণ বিনিময় মুদ্ৰা আদি অৰ্থ বিজ্ঞানৰ পিতৃস্বৰূপ বুলিলে কাক জনা যায় যে অৰ্থ বিজ্ঞানৰ পিতৃস্বৰূপ বুলিলে আদাম স্মৃতিক জনা যায় অৰ্থ বিজ্ঞানৰ বিষয়বস্তু কেইটা দুটা এটা হ'ল বেষ্টিবাদী অৰ্থ বিজ্ঞান আনটো হ'ল সমষ্টিবাদী অৰ্থ বিজ্ঞান বেষ্টিবাদী আৰু সমষ্টিবাদী অৰ্থ বিজ্ঞানৰ মূল পাৰ্থকৰ বিষয়ে গম পালোঁ যে যেতিয়া কোনো বিষয় বস্তুসমূহ আমি এটা এটাকৈ আলোচনা কৰোঁ চিপাৰে চিপাৰতকৈ আলোচনা কৰোঁ তাক কোৱা হয় বেষ্টিবাদী অৰ্থ বিজ্ঞান আনহাতে যদি বিষয়বস্তুসমূহ সামগ্ৰিকভাৱে অধ্যয়ন কৰা হয় তাক কোৱা হয় সমষ্টিবাদী অৰ্থ বিজ্ঞান বেষ্টিবাদী অৰ্থ বিজ্ঞানৰ বিষয়বস্তু সীমিত কিন্তু সমষ্টিবাদী অৰ্থ বিজ্ঞানৰ বিষয়বস্তু সীমিত নহয় ইয়াৰ উপৰিও আমি গম পালোঁ বেষ্টিবাদী অৰ্থ বিজ্ঞানৰ দুটা উদাহৰণ যেনে ব্যক্তিগত আয় ব্যক্তিগত চাহিদা আদি সমষ্টিবাদী অৰ্থ বিজ্ঞানৰ দুটা উদাহৰণ দুটা চলক দুটা বিষয়বস্তু গম পালোঁ যেনে জাতীয় আয় সামগ্ৰিক চাহিদা আদি ছাত্ৰ ছাত্ৰীসকল আজিৰ আলোচনা ইমানতে সামৰিছোঁ পঢ়া খণ্ডত আকৌ লগ পাম ধন্যবাদ